বন্ধুসকল, আজি আমি এইটো ভিডিওত আপোনাক জনাম, আপুনি যদি এইচএছ হাই সেকেন্ডেরিয়েট এক্সাম দিছিলে তেতিয়াহ'লে আপোনাৰ ৰিজাল্ট আপুনি কিমান তাৰিখে পাব। এইটো ভিডিওতে আপোনাক জনা দিম। বন্ধুসকল, যদি আপুনি এইচএছ হাই সেকেন্ডেরিয়েট এক্সাম দিছিলে তেতিয়াহ'লে আপুনি বেলেগ ভিডিও চাব নালাগে। এইটো ভিডিও চোৱাৰ পিছত আপুনি গম পাই যাব আপোনাৰ ৰিজাল্ট আপুনি কিমান তাৰিখে পাব। তাৰ কাৰণে আমি ডাইৰেক্ট তলত আহিম, তলতে দেখাই দিম আপোনাৰ ৰিজাল্ট আপুনি কিমান তাৰিখে পাব। ইয়াতে চাব পাৰে, ইয়াতে দিয়া হৈছে এইচএছ হাই সেকেন্ডেরিৰ যিটো ৰিজাল্ট হয় 2022ৰ হয়, যিটো ৰিজাল্ট হয় ইয়াতে আপুনি চাব পাৰে। ইয়াতে দিয়া হৈছে 25 জুন 2022। ইয়াতে কোৱা হৈছে যিটো হাই ছেকেণ্ডেৰী ৰিজাল্ট হয়, ক্লাছ টুৱেলভৰ যিটো ৰিজাল্ট হয়, 25 জুনত আপোনালোকে ৰিজাল্টটো পাই যাব। 25 জুনত মই এটা ভিডিঅ' আপলোড কৰিম, ভিডিঅ'ৰ লগত মই লিংকটো দি দিম, লিংকত ক্লিক কৰি আপোনাৰ ৰিজাল্টটো আপুনি চাব পাৰিব। সেইটো কাৰণে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, যেতিয়াই 25ত মই ভিডিঅ'টো আপলোড কৰিম চবতকৈ আগত আপুনি ভিডিঅ'টো পাই যাব। ভিডিঅ'টো পোৱাৰ পিছত লিংকত ক্লিক কৰি আপোনাৰ ৰিজাল্টটো আপুনি চাব পাৰিব। বন্ধুসকল, আপোনাৰ ৰিজাল্টটো 25 জুনতে দিয়া হ'ব। বন্ধুসকল, ভিডিঅ'টো ইমানেই, ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক ধন্যবাদ থাকিল।